নিউজ 24 নর্থ ইষ্টৰ বাতৰিৰ প্ৰভাৱ গা ধৰিল যোৰহাট পৌৰসভাৰ অৱশেষত ব্যৱস্থা লোৱাৰ প্ৰতিশ্ৰুতি পৌৰসভাৰ বিৰুদ্ধে নাগৰিকৰ প্ৰতিবাদ পৌরসভার দায়িত্ব জ্ঞানহীন কর্মকাণ্ডর পরিণতিত কেনেদরে যোৰহাট নগর ভয়াবহ প্রদূষণের কবলত পরিছে সেই সম্পর্কে কালি আমি আপনার দেখাইছিল এক প্রতিবেদন। এই প্রতিবেদনের পিছতে এটা গা লড়িছে যোৰহাট পৌরসভার অবৈজ্ঞানিক পদ্ধতিরে ডাম্পিং গ্রাউন্ডর আবর্জনার দমত জুই জ্বলাই যোৰহাট নগরের রাইজক বিষাক্ত বায়ু সেবন করবলে বাধ্য করা যোৰহাট পৌরসভার বিরুদ্ধে ওলাই আহিল জনতা। নগৰৰ গড়ালিত মম জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰিলে যোৰহটীয়া ৰাইজে, য'ত সহযোগ কৰে গড়ালি ব্যৱসায়িক সন্থাই। সাত দিনৰ সময়সীমা বান্ধি দিলে প্ৰতিবাদকাৰীয়ে। সাত দিনৰ ভিতৰত সমস্যাৰ সমাধান নহ'লে পৌৰসভাৰ বিৰুদ্ধে গঢ়ি তোলা হ'ব ব্যাপক প্ৰতিবাদ। ইমানেই নহয়, যোৰহাটত প্ৰৱেশ নিষিদ্ধ হ'ব জনপ্ৰতিনিধিৰ। কালি আমি গড়ালি ব্যৱসায়িক সন্থা আৰু যোৰহাটৰ যিমানখিনি ধৰক সন্থা আছে, হেৰি আছে, তেওঁলোকে মানে মিলি পেলাই আমি গড়ালি যিটো পাৰ্কিং প্লেছ তাতে এখন আমি নাগৰিক সভা মানে হেৰি হেৰি কৰিলোঁ আৰু সেই নাগৰিক সভাখন আমি দিয়াৰ মূল কাৰণটো হৈছে যোৰহাটৰ ডাম্পিং গ্ৰাউণ্ড, যিটো ডাম্পিং গ্ৰাউণ্ডৰ কথা আপোনালোকে মানে চবেই মানে গম পাইছে, যিটো পৌৰসভাৰ অৱহেলাৰ কাৰণে তাত মানে কি গোটেই মানে জাবৰ মানে জুই মানে গতিকে জুই লগাই দিয়ে আৰু জুই লগাৰ পৰিস্থিতিত গোটেই যোৰহাট মহানগৰখন আপোনাৰ সন্ধিয়া সম্মুখীন সময়ত এটা কুঁৱলী নিচিনা আপোনাৰ ডাঁৱৰ নিচিনা এটা আপোনাৰ সৃষ্টি হয় আৰু সেইটো কোনো ডাঁৱৰ নহয় বা সেইটো কোনো মানে কুঁৱলী নহয়, সেইটো হৈছে কমপ্লিট ধোঁৱা আৰু সেই ধোঁৱাটোৰ পৰাই গোটেই যোৰহাট মহানগৰখন কিমান অস্বাস্থ্যকৰ মানে পৰিৱেশ আৰু কিমান এটা ডাঙৰ মানে বেমাৰ আপোনাৰ মানে সৃষ্টি মানে কি হৈছে তাৰ কাৰণে সেইটো আপোনালোকে মানে কোনো মানে কল্পনা কৰা মানে ঠিক নাই আৰু আমি আপোনাৰ কি কয় গড়ালি ব্যৱসায় সন্থা আৰু যিমানবোৰ ধৰক আপোনাৰ ইয়াত মানে সন্থা আছে চবেই গৈ আমি পৌৰসভাত আমি বাৰম্বাৰ আমি মানে কি কৈছোঁ কিন্তু তেওঁলোকে কোনো কাণসাৰ দিয়া নাই, সেই কাণসাৰ দিয়া নাই মানে হেৰি কাৰণে আমি কাঙালি এখন মানে নাগৰিক সভা মানে পাতিছোঁ। আমি সেই নাগৰিক মানে সভাসমূহত তীব্ৰ মানে কি আপোনাৰ বিৰোধিতা মানে কৰিছোঁ আৰু অতি সোনকালে সেই মানে জেগাকণ যদি ঠিক যদি নকৰে নকৰে আমি অনাগত দিনত যোৰহাটবাসী ৰাইজে এটা তীব্ৰ আন্দোলন মানে সৃষ্টি হ'ব। ইফালে ৰাইজৰ এই ৰূপ দেখি তৎহেৰাল পৌৰসভাৰ প্ৰতিবাদস্থলীত উপস্থিত হৈ পৌৰ সদস্য অংকুৰ গুপ্তা আৰু বিজেপি নেতা হেমন্ত কলিতাই আশ্বাস দিলে ব্যৱস্থা লোৱাৰ। আনহাতে ব্যাপক জনৰোষৰ সন্মুখীন হোৱা যোৰহাট পৌৰসভা এতিয়া ব্যস্ত নিজৰ দুখ লুকুৱা। পৌৰসভাৰ অদ্ভুত মন্তব্য কোনো দুষ্কৃতিকাৰীয়েহে হেনো জ্বলাই দিছে আৱৰ্জনাৰ দম। এনে দুষ্কৃতিকাৰীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিবলৈ প্ৰস্তুত হৈছে যোৰহাট পৌৰসভা। আনহাতে বৈজ্ঞানিক পদ্ধতিৰে নগৰৰ জাবৰ নিষ্কাশনৰ দিশটো পৰ্যালোচনা কৰিবলৈ আজি যোৰহাটত উপস্থিত হোৱাৰ কথা IIT গুৱাহাটীৰ তিনিজনীয়া এটা বিশেষজ্ঞৰ দল। জোৰ পৰি হাত পোৱা অৱস্থাত গ্ৰহণ কৰা এনে ব্যৱস্থাই সমস্যাৰ কিমান সমাধান কৰে সেয়া প্ৰমাণ হ'ব অনাগত দিনত। ভিডিঅ' জাৰ্নেলিষ্ট দীপাংকৰ সহযোগত অৰিন্দম হাতীবৰুৱা নিউজ 24 নৰ্থ ইষ্ট।